Hello everyone, good morning. আপোনালোক সকলোকে মোৰ চেনেলৰ আন এটা ভিডিঅলৈ মই উপাখনাই স্বাগতম জনাইছো আৰু এতিয়া বাছি আছো হাক আসলে উদয়ে বহুত আগতে আনি থৈছিলে এখিনি স্কুললে গুচি যোৱা হয় আৰু দিনত তেনেকৈ বনাই খোৱা নহয় আৰু ৰাতি হলে হাক খাব নালাগে বুলি কয় হে হে খোৱাও নহয় আৰু আজি হৈছে দেওবাৰ সেই কাৰণে ভাবিলোঁ এইখিনি এয়া একদম মৰহি গৈছে গৈ আৰু সি গোটেই শিপাই চিপাই আনিছিলে আচলতে শিপাই চিপাই আনিলে হয়তো বুঢ়া নহয় বা বুঢ়া মানে যিবোৰে ডাল কাটি দিয়ে সেইবোৰ হয়তো বুঢ়াও থাকে সেইকাৰণে এনেদৰে আনিলে আৰু এনেকৈ আনিলে আচলতে ভাল বুলি গম পাওঁ আৰু সেইবাবে আৰু এতিয়া এইখিনি মই গুচাই লওঁ মানে আঁতৰাই লওঁ শিপাখিনি তাৰপাছত আমি এফালে আজি যাম যিহেতু আজি দেওবাৰ ৰাতি ক'তনো যাওঁ তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো একেবাৰে শেষলৈকে চাব আৰু কেনেকুৱা পাই কমেণ্ট কৰি জনাবলৈ নাপাহৰিব বহুদিন ভিডিঅ' দিয়া হোৱা নাছিলোঁ আচলতে গাটোও বেয়া আৰু লাহে লাহে ভিডিঅ'বোৰত গম পাব সেইকাৰণে এৰা ধৰাকৈ দিয়া হৈছে আৰু এয়া দেখিছেনে শিপা থকাহে আনিছে সেইটোকে দেখাইছিলোঁ যিবোৰ মানে ডাল কাটি কাটি বুঢ়া হৈ যোৱাবোৰ ডাল কাটি কাটি দিয়া হয় সেইকাৰণে এনেদৰে যিবোৰ উভালি দিয়া হয় সেইবোৰে অলপ কোমলীয়া বা ভাল হয় খাবলৈ সেইকাৰণে আপোনালোকলৈ এটা টিপছ যিসকলে এনেদৰে ডাল কাটি থোৱা আনে বা মুঠা আনে সেইটো নানি এনেদৰে আনিব পাৰে তেতিয়া খাবলৈ অকণমান টেষ্টিও হয় আৰু কোমলীয়া হয় এনেও বুঢ়াবোৰ খাবলৈ মানে ইমান ঠিক নহয় সেইকাৰণে আৰু ঠিক আছে তেতিয়াহ'লে আজিৰ ভিডিঅ'টো এতিয়া ইমানৰ পৰা ষ্টাৰ্ট কৰিছোঁ দুটা মানুহে ইমান প্ৰকাণ্ড লাড়ু খাই শেষ কৰিব পাৰিমনে বন্ধাকবি বিলাহী এইটো কি আচাৰ কৰিবলৈ আচাৰ কৰিবলৈ আৰু এনেকা বগৰী বগৰী এইফালে ধনিয়া কণ বিলাহী একদম বহুত বহুত ধন্যবাদ দেই মোলৈ যে কণ বিলাহী আনিলা তুমি কণ বিলাহী আৰু কেইটামান লৈ আহিব লাগিছিলা আকৌ সৰিয়হৰ লগত থৈ দিব পৰা হ'ল তাত আৰু এতিয়া ওলাই হৈ গ'ল এতিয়া বাজিছে দহটা দহটাৰ পাছত কেইটাত লগ পাওঁগৈ ঠিক নাই এইফালে দৰ্জা চৰ্জা মাৰি হেল্ল' এভৰিৱান সকলোলৈ ফাকুৱাৰ বহুত বহুত শুভেচ্ছা সকলোৰে ৰংবোৰ মানে ফাকুৱাৰ দৰে জীৱনৰ ৰংবোৰ ৰঙীন হৈ তোলক সকলো সুস্থ থাকক শান্তিত থাকক তাৰে কামনা কৰিছোঁ আৰু যিহেতু আজি ফাকুৱা সেইবাবে আমি ওলাই আহিছোঁ ক'ত ক'ৰবাত মানে অকণমান ওলাই আহিছোঁ আগত এবাৰ গৈছোঁ বাৰু আৰু আজি দ্বিতীয়বাৰ হ'ব আগতে মানে ঘপককৈ পটককৈ যোৱা হৈছিলে কিন্তু আজি আমাক নিমন্ত্ৰণনো কি মাতিছিলে আচলতে তেতিয়াহ'লে ক'তনো যাওঁ আপোনালোকে গম পাবই আৰু এডাল মাৰি থোৱাতে আছে এনেকৈ ল'বলৈও বেয়া বৰ মানে ছেফটিৰ কাৰণে ঠিকে আছে কিন্তু অনবৰত মাৰি থাকিবলৈ বেয়া কিন্তু নামাৰিলেও বৰ কেংকেং মেং মেং কৰি থাকে আৰু আজি আমি আছোঁ ক'ত গম পাইনে আমাৰ স্কুলৰ হেড বাইদেউহঁতৰ ঘৰত আচলতে আমি তিলৈলৈ আহিলোঁ মৰাণ তিলৈলৈ তেওঁৰ ঘৰ তাতে হয় আৰু এয়া হৈছে তেওঁৰ বাহিৰতে এটা পতা মাটিৰ মানে পাকঘৰ আৰু এইফালে চব শুকান মাছ এনেদৰে শুকুৱাই ৰাখিছে ৰান্ধনি কোন এনেদৰে দুইগৰাকীয়ে ধেমালি কৰি কৰি হাঁহৰ মাংস বনাই আছো আৰু বাইদেউ স্পেচিয়েলি হাঁহৰ মাংস খাবলৈকে আমাৰ দুইটাকে নিমন্ত্ৰণ দিছে আৰু এইফালে মই আদা নহৰু পিচি আছোঁ বাইদেউ এতিয়া জুইত জুহালত বনোৱা বহুত দিনৰ মূৰত এনেদৰে খাম আচলতে আগতে মামাঘৰত এনেদৰে প্ৰায়ে বনায়
মাহঁতে সদায় বনাই থাকে যে। হাঁহ মাংস চিনুমূল্যে দিম দিয়া, এয়া হাঁহ মাংস, এয়া পেহীটো এইফালে বনাব এতিয়া কাইলৈ। হাঁহ মাংস ড্ৰাই ফ্ৰাই, আমাৰ হাঁহ মাংসকে ড্ৰাই ফ্ৰাই খাওঁ। সকাম দোকানবোৰতে কেতিয়াবা দিয়ে, সকাম দোকানবোৰত তাকো হ'লে মানে আলু চালু মিহলি কৰি দি দিয়ে আৰু। এনেই সাধাৰণতে হাঁহ মাংস এনেকৈহে খাব লাগে ড্ৰাই ফ্ৰাই কৰি। আৰু এটা আপোনালোকক বস্তু এটা দেখাম দেই, মোৰ পাছফালে যে দেখিছে এইখন, এইখন হৈছে মাছ এনেকৈ জোহালৰ ওপৰত যিখন মানে মাছৰ ওপৰত চালনী দি থয়, চৰি জোহালৰ ওপৰত যিখন চালনী দি থয় মাছ চাছ শুকুৱাবলৈ, সেইখন হয় আগতে মামাহঁতৰ ঘৰত দেখিছিলোঁ, এতিয়া বাইদেউহঁতৰ ঘৰত দেখিছোঁ। আচলতে যিহেতু ভাড়াঘৰত থকা হয় আৰু মামা হ'লেও কেতিয়াবাহে যোৱা হয়, আৰু আজিকালি ককা মামা নোহোৱাৰ পৰা ঘৰটো যেতিয়া বেলেগ মানে বেলেগকৈ বনালে এনেকুৱাবোৰ নোহোৱাই হ'ল, কিন্তু আগতে একদম একেই আছিলে। চাওকচোন এইখন চালনী, তাৰপিছত বেক কেমেৰা কৰি পেলাই আপোনালোকক দেখাম দেই, মাছ শুকুৱাই থৈছে, এইকেইটাত মাছ শুকুৱাই থৈছে, এডাল এডাল হৈছে ষ্টিকডাল মাছ মাছ হেৰি কৰা, আৰু এইফালে আমাৰ হাঁহৰ মাংস ধুনীয়াকৈ হৈ আছে। এয়া আমাৰ একদম হাঁহৰ মাংস ধুনীয়াকৈ কোলা হৈ গৈছেগৈ। এইফালে আমাৰ হাঁহৰ মাংস কুকড, ৰান্ধনীয়া ফাকুৱা খেলি একদম মানে তীৰ বিৰাই আছে, ইমান মানে শুনিছা নাই, ওচৰ মানুহবোৰে এজনী বুলিব ক'ৰ পৰা আহিছে নে ক'ব, ঠিক আছে অঁ। জুইত বনোৱা মাংস এনেও ধুনীয়া হয় ন, কিমানখিনি দিছে চা খাবলৈ, আৰু যে তেল কমকৈ দিছিলে কিমান লাগিছে, এতিয়া মই শেষ কৰিব নোৱাৰিম বাৰু। বাইদেউহঁতৰ ঘৰত ভাত পানী খাই মেলি আমি ওলাই আহিলোঁ, এইফালে আমাৰ ছাৰৰ যিহেতু কালি নাইট ডিউটি আছিলে টোপনি খতি, আৰু এতিয়া অকণমান ওলাই আহিছোঁ মানে বাইদেউহঁতৰ ঘৰৰ পৰা ডাইৰেক্ট আমি আহি আছোঁ বগীবিলৰ ফালে, মোক আজি স্পেচিয়েলি ৰিলছ বনাব মানে ই নাজানে, সেইকাৰণে অলপ ট্ৰেইনিং দিব লাগিব, ময়ো নাজানো চাবিতো ইয়াতকৈতো অকণমান জানোৱেই, একেবাৰে ৰ হৈ আছে ফেচেক ফেচেক, দহটকীয়া হাঁহি পাঁচটকীয়া হাঁহি দুটকীয়া হাঁহি সব মাৰিছেগৈ, আৰু বেলিটো পূৰা চকুতে পৰিছে, মাৰিছে কেইটা এতিয়া দিনটো দীঘল হ'ল ন, চাৰে চাৰিটাই হ'লচোন ন, ভাত পানী খাই লিপষ্টিক চিপষ্টিক গুচি গ'ল, কি পেঁপ পেঁপা পাৰি আছে। বাইদেউহঁতৰ ঘৰৰ পৰা আহি সৌৱা বেলিটো মাৰ যাওঁ যাওঁ ডুবু ডুবু অৱস্থাত আমি আকৌ পাই গ'লোহি বগীবিলৰ কাষত। আচলতে এইখন ৰেষ্টুৰেণ্টলৈ আমি আগতে সোমাই পোৱা নাই, সেয়েহে ভাবিলোঁ দুয়োটাই আজি যে সোমাওঁ, কাৰণ কাঞ্চনজংঘালৈ আহিলে প্ৰায় মানে ইয়ালৈ আহিলে প্ৰায় কাঞ্চনজংঘাতে সোমোৱা হয় আৰু তাতে কিবাকিবি খাই গুচি যোৱা হয়, আৰু যিহেতু বহাগ বিহু আহি আছে সেইকাৰণে মই এনেদৰে চাদৰ মেখেলাকে পিন্ধি গ'লোঁ, আৰু প্ৰথম যিহেতু, আৰু ইয়াত ইমান ধুনীয়া এটা পিচ মুভমেণ্ট পাইছোঁ নহয়, আৰু মানুহ যথেষ্ট আছে কিন্তু স্পেচটো ইমান ডাঙৰ বহল আহল বহল, সেইকাৰণে ভাল লাগিলে আৰু আপোনালোকৰ মাজত অকণমান শ্বেয়াৰ কৰিলোঁ। আৰু এইখনত উঠাৰ সাধ্য মোৰ আজিলৈও নহ'ল, বিয়া হোৱা ইমানকেইদিন হ'ল যদিও, চাই মেলি হৈ গ'ল ধুনীয়া ধুনীয়া জেগা, আৰু এতিয়া আমি যাওঁ ঘৰলৈ বুলি, এইফালে অহাৰ হেঁপাহ আছিল কাঞ্চনজংঘা, এতিয়ালৈ অহা নাছিলোঁ বাৰু কিন্তু ইয়ালৈ আহিলোঁ, আৰু এতিয়া অঁ কাঞ্চনজংঘা নহয় এখন বেলেগ কি আছিলে পাহৰি গৈছোঁ, ৰিভাৰফ্ৰণ্ট কিবা ৰিজৰ্ট, ইমান ধুনীয়া এটা চিনেৰি আছেচোন, বেটেল অফ চৰাইঘাট,
আৰু আজিৰ ডেইলি ব্লগটো তেতিয়াহ'লে ইমানখিনি আছিলে। যদি ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু মোক আগবঢ়াই নিয়াত আপোনালোকে সহায় কৰিব বুলি মই আশা কৰিলোঁ। আৰু সকলো শান্তিত থাকক, সুস্থ থাকক তাৰে কামনা কৰিছোঁ। আজিৰ ভিডিঅ'টো ইমানতে শেষ।